জাগিরোডৰ বাৰুকটাত খাদ্যৰ বিষক্ৰিয়াৰ ঘটনা গুৰুতৰভাৱে অসুস্থ হয় শিশুসহ গাঁওখনৰ প্ৰায় শতাধিক লোক খাদ্যৰ বিষক্ৰিয়াৰ বাবে এইসকল লোক অসুস্থ হৈ পৰিছে আৰু মৰিগাঁও অসামৰিক চিকিৎসালয়ত চিকিৎসাধীন কৰোৱা হৈছে কেইবাজনো লোকক আনহাতে কেইবাজনো লোকক ঘৰতে চিকিৎসা প্ৰদান কৰা হৈছে মৰিগাঁও অসামৰিক চিকিৎসালয়ত ৰোগীসকলৰ স্বাস্থ্যৰ বুজ লয় জিলা উপায়ুক্ত দেৱাশিষ শৰ্মাই প্ৰসন্ন কুমাৰ নামৰ এজন লোকৰ ঘৰত অনুষ্ঠিত হৈছিল বছৰেকীয়া সকাম সকামৰ প্ৰসাদ খাই অসুস্থ হৈ পৰে গাঁওখনৰ শতাধিক লোক পুৰুষ মহিলাসহ শৌচ বমি জ্বৰ আৰু পেটৰ বিষত আক্ৰান্ত হয় বহুসংখ্যক শিশু আক্ৰান্ত হৈছে প্ৰসন্ন কুঁৱৰৰ মাতৃ আৰু পৰিয়ালৰ আন আন সদস্যসকল আগবঢ়াওঁ আমাৰ সাংবাদিক অজয় পালৰ ৰিপৰ্ট হয় জাগিৰোড সমষ্টিৰ বাৰুকটা গাঁৱত যি খাদ্য বিষক্ৰিয়াৰ এক ঘটনা সংঘটিত হৈছে আৰু আমি এই মুহূৰ্তত উপস্থিত আছোঁ বাৰুকটা গাঁৱত আৰু যিগৰাকী ব্যক্তিৰ বাসগৃহত আচলতে সকাম অনুষ্ঠিত হৈছিল আৰু সেই সকামৰ প্ৰসাদ খাই যথেষ্ট সংখ্যক প্ৰায় শতাধিক লোক ইতিমধ্যে চিকিৎসাধীন হৈ আছে কিছুসংখ্যক চিকিৎসালয়ত আৰু কিছুসংখ্যক নিজ ঘৰতে চিকিৎসাধীন হৈ আছে আৰু প্ৰসন্ন কোঁৱৰ নামৰ যিগৰাকী ব্যক্তিৰ বাসগৃহত সেই সকাম অনুষ্ঠিত হৈছিল সেই ব্যক্তিগৰাকীৰ বাসগৃহত আমি আহি উপস্থিত হৈছোঁ আৰু তেখেতৰ পৰা পোনে পোনে আমি জানিব বিচাৰিম আচলতে কি হৈছিলে আপোনাৰ ঘৰত সকাম হৈছিলে আৰু আপোনাৰ সকামৰ সেই প্ৰসাদ খাই ইতিমধ্যে গাঁওখনৰ প্ৰায় শতাধিক লোক অসুস্থ হৈ পৰিছে কি ক'ব এতিয়া কি ক'ব বুলি ক'লে মানে মই কি ক'ম এতিয়া মই সমাজক মাতিছিলোঁ ভাগৱত পঢ়াইছিলোঁ মানে বছৰেকীয়া কীৰ্তন মই কৰোঁ বছৰ বছৰ কৈ থাকোঁ মানে সেই বিষয়লৈ এতিয়া মোৰো মানে অভাৱ হৈছে মই নিজকে মানে সমাজক ভালে হ'বলৈ সুস্থকৈ মই খুৱাম বুলি মাতিছোঁ কৈছোঁ এতিয়া তেনেকুৱা এটা পৰিস্থিতি যে হৈছে মই নিজকে মানে অভাৱ হৈছোঁ আৰু আপোনাৰ ঘৰৰ মানুহেও মোৰ প্ৰসাদ গ্ৰহণ কৰিছে মোৰ ঘৰৰ মানুহ প্ৰসাদ গ্ৰহণ কৰিছে মোৰ ঘৰ আৰু অসুস্থ হৈ আছে মোৰ মা অসুস্থ হৈ আছে আপোনাৰ ঘৰত আহিছিলে চিকিৎসকৰ দল চিকিৎসকৰ দল ওচৰত আহিছিলে মোৰ ঘৰত সোমাই নাহি ওচৰত মা ওচৰতে মোৰ তথা মা মাও গৈছে চোৱাবৰ কাৰণে তাতো দুখাব গৈছে মায়ে জানিছোঁ এয়া প্ৰসন্ন কোঁৱৰ আৰু তেখেতৰ মাতৃ আছে আমাৰ সৈতে আমি তেওঁৰ ওপৰত কিছু কথা জানিব আপোনাৰ যথেষ্ট অসুস্থ আপুনি অনুভৱ কৰিছে অসুস্থ হৈছে এতিয়া মানে কি দেহাটো ভাল লগা নাই এতিয়া জ্বৰটো আহি আছে পায়খানা কৰি আছোঁ মই সেনেকৈ যি হ'ব ইমানখন সমাজক আমি বেয়া কৰিব নোৱাৰোঁ মানে বেয়া বস্তু খাবলৈ কিবা জানো আমি ফল পাম জানো কি কি প্ৰসাদ দিছিল আপুনি প্ৰসাদ মানে মুগু আৰু বুট এনেকুৱা প্ৰসাদ মানে আৰু নাৰিকল আৰু আদা কল আৰু নিশ্চয়কৈ এয়া আছিলে প্ৰসন্ন কোঁৱৰৰ মাতৃক আৰু আমি এই পৰিৱেশ দেখাইছোঁ তেওঁৰ বাসগৃহত আৰু এই স্থানতে এই ঘৰতে সকাম অনুষ্ঠিত হৈছিলে বছৰেকীয়া যি সকাম সেই সকাম তেওঁ আয়োজন কৰিছিলে আন আন বছৰৰ দৰে আৰু এইবাৰ দেখা গৈছে যে সকামৰ যি প্ৰসাদ গ্ৰহণ কৰি গাঁওখনৰ প্ৰায় শতাধিক লোক ইতিমধ্যে আক্ৰান্ত হৈছে আৰু কিছুসংখ্যক লোক চিকিৎসালয়ত চিকিৎসাধীন হৈছে আৰু তাৰ পৰিৱৰ্তে বহুসংখ্যক লোক কিন্তু এতিয়াও তেওঁলোকৰ নিজা নিজা বাসগৃহত চিকিৎসাধীন হৈ আছে আৰু পুৰুষ মহিলাকে আদি কৰি প্ৰায় সংখ্যক শিশু কিন্তু আক্ৰান্ত হৈছে এই ৰোগত